নমস্কাৰ, আপুনি চাই আছে দুপুৰৰ সংবাদ। প্ৰসংগ বটদ্ৰৱা থানাকান্ত এছপি লীনা দলে সহ 17জন আৰক্ষী বিষয়াক তলব কৰা হৈছে। এজনীয়া তদন্ত কমিটিৰ ওচৰত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে। ৰাজ্য চৰকাৰৰ গৃহ ৰাজনৈতিক বিভাগৰ এই নিৰ্দেশনা অতিৰিক্ত মুখ্য সচিব অবিনাশ পি দাস যোশীৰ সন্মুখত হাজিৰ হ'ব লাগিব। বৃহস্পতিবাৰে অতিৰিক্ত মুখ্য সচিবৰ ওচৰত হ'ব লাগিব হাজিৰ। আৰক্ষী অধীক্ষক ধ্ৰুৱ বৰা, নিৰুপম হাজৰিকা, ডিএছপি প্ৰদীপ প্ৰতিম কুংবাং, দীপ্তি মালিক, দুৰ্লভ চন্দ্ৰ দাস, কলিয়াবৰৰ তদানীন্তন এছডিপিঅ মৃন্ময় দাস সহ 17জন আৰক্ষী বিষয়া হ'ব লাগিব হাজিৰ। 2022 চনৰ 21 মে'ৰ এইটো ঘটনা আছিল। বটদ্ৰৱা আৰক্ষীৰ জিম্মাত ৰহস্যজনকভাৱে মৃত্যু হৈছিল বটদ্ৰৱা হালনাবৰীৰ শফিকুল ইছলাম নামৰ এজন লোকৰ। আৰু ইয়াৰ পিছত একাংশ দুষ্কৃতিকাৰীয়ে জ্বলাই দিছিল বটদ্ৰৱা থানা। বটদ্ৰৱা থানা জ্বলোৱা কাণ্ডৰ পিছতে নগাঁও আৰক্ষীয়ে ভাঙি পেলাইছিল হালনাবৰীত থকা শফিকুলৰ ঘৰটো। আৰু দুই পক্ষৰ এই সংঘাত বহুদিনলৈকে উমি উমি জ্বলি আছিল। আৰক্ষীয়ে তদন্ত ঘোষণা কৰিছিল। সম্প্ৰতি বটদ্ৰৱা থানাকাণ্ডৰ শেহতীয়া আপডেটছ এছ পি লীনা দলে সহ 17জন আৰক্ষী বিষয়াক তলব কৰা হৈছে আৰু এজনীয়া তদন্ত কমিটিৰ ওচৰত তেওঁলোক হাজিৰ হ'ব লাগিব। ৰাজ্য চৰকাৰৰ গৃহ ৰাজনৈতিক বিভাগে নিৰ্দেশনা দিছে। অতিৰিক্ত মুখ্য সচিব অবিনাশ পি দাস যোশীৰ সন্মুখত হাজিৰ হ'ব লাগিব 17গৰাকী আৰক্ষী। এছ পি লীনা দলেও থাকিব। তদানীন্তন এছ পি আছিল লীনা দলে। সেই মুহূৰ্তত বৃহস্পতিবাৰে অতিৰিক্ত মুখ্য সচিবৰ ওচৰত তেওঁলোক হাজিৰ হ'ব লাগিব। তেওঁৰ লগত থাকিব আৰক্ষী অধীক্ষক ধ্ৰুৱ বৰা, নিৰুপম হাজৰিকা, ডি এছ পি ত্ৰিদীপ প্ৰতিম কুম্বাং, দীপ্তি মালিক, দুৰ্লভ চন্দ্ৰ দাস আৰু কলিয়াবৰৰ তদানীন্তন এছ ডি পি অ' মৃন্ময় দাস।